সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা প্ৰিয়দৰ্শক জল্পনা কল্পনাৰ কিন্তু এতিয়াও অন্ত পৰা নাই গেমিজন খেল এতিয়াও চলি আছে নাটকৰ অৱসান ঘটা নাই কিছু সময়ৰ আগতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পদত্যাগ পত্ৰ দাখিল কৰিলে ৰাষ্ট্ৰপতিৰ ওচৰত ৰাষ্ট্ৰপতি ভৱন লৈ তেওঁ গ'ল আৰু প্ৰধানমন্ত্ৰীৰ পদৰ পৰা পদত্যাগ কৰিলে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে এয়া অৱধাৰিত এক নিয়ম কাৰণ যিহেতু এন ডি এ সংখ্যাগৰিষ্ঠতা লাভ কৰিছে দুশ বাসত্তৰখনতকৈ অধিক এখন লাভ কৰিছে গতিকে মোদীয়ে পৰৱৰ্তী প্ৰধান চৰকাৰখন গঠন হোৱাৰ পথ প্ৰশস্ত কৰিবলৈ পদত্যাগ পত্ৰ দাখিল কৰিছে আঠ মে' তাৰিখে আঠ ক্ষমা কৰিব আঠ জুন তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অৰ্থাৎ বা প্ৰাক্তন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পুনৰ প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব বা শপত লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু এইবাৰ বিজেপিয়ে আঞ্চলিক দলসমূহৰ সৈতে চৰকাৰ গঠন কৰিব লাগিব কাৰণ বিজেপিৰ এককভাৱে দুশ বাসত্তৰ বিজেপিয়ে এককভাৱে দুশ বাসত্ত যি সংখ্যা সেই সংখ্যাই স্পৰ্শ কৰিব নোৱাৰিলে বিজেপিৰ হাতত আছে দুশ চল্লিছখন আসন আৰু সহযোগী দলসমূহক লগ লগাই বিজেপিৰ হৈ গৈ বিজেপি প্লাছৰ হৈ হয়গৈ বা বিজেপিৰ নেতৃত্বাধীন মিত্ৰজোঁটৰ হৈ গৈ দুশ তিৰান্নব্বৈখন আসন ইয়াৰ বিপৰীতে কংগ্ৰেছ নেতৃত্বাধীন মিত্ৰজোঁটৰ দুশ তেত্ৰিছখন আসন ইয়াৰে কংগ্ৰেছে লাভ কৰিছে নিৰান্নব্বৈখন আসন এইবোৰ পৰিসংখ্যা আপোনালোকে জানেই কিন্তু কিন্তু বিভিন্ন মহলত চৰ্চা চলি আছে বিজেপিৰে সৈতে ৰাজনৈতিক মিত্ৰতাই স্থাপন কৰা দুটা বা তিনিটা দলে যদি বিজেপিৰ সংগ ত্যাগ কৰি কংগ্ৰেছ প্লাছক সমৰ্থন আগবঢ়ায় তেতিয়া কংগ্ৰেছ প্লাছে চৰকাৰ গঠন কৰাৰ অৱকাশ আছে নেকি কংগ্ৰেছ প্লাছে চৰকাৰ গঠন কৰাৰ অৱকাশ কিমান বা সেই যি দুটা মূল ৰাজনৈতিক দল জে ডি ইউ আৰু টি ডি পি টি ডি পিৰ ষোল্লখন আসন চন্দ্ৰবাবু নাইডুৰ টি ডি পিৰ ষোল্লখন আসন অন্ধ্ৰপ্ৰদেশৰ আৰু জে ডি ইউৰ বিহাৰৰ জে ডি ইউৰ বাৰখন আসন বাৰ ষোল্লই এইকেইখন আসনত আঠাইছখন আসন আসন যদি বা আঠাইছটা চিট যদি বিজেপি প্লাছৰ পৰা আঁতৰি আহে বা এই আঠাইছজনে যদি কংগ্ৰেছক প্লাছক সমৰ্থন দিয়ে তেতিয়া চৰকাৰ গঠন বিজেপিৰ নহ'ব নেকি এনেবোৰ প্ৰশ্ন উত্থাপন আজিৰ তাৰিখত কিন্তু হৈছে আজিৰ দিনটোত এইবোৰে চৰ্চা লাভ কৰিছে অতি এখন গুৰুত্বপূৰ্ণ বৈঠক এন ডি এৰ অনুষ্ঠিত হ'ব চাৰি বজাত সন্ধিয়াৰ বেলা এখন বৈঠক কংগ্ৰেছ প্লাছৰ অনুষ্ঠিত হ'ব অৰ্থাৎ ইণ্ডিয়াত অনুষ্ঠিত হ'ব আৰু নীতিশ কুমাৰো এন ডি এৰ বৈঠকখনত অংশগ্ৰহণ কৰিবলৈ পাটনাৰ পৰা দিল্লীলৈ উৰা মাৰিছিল আৰু তেজস্বী ৱাৰ আৰ জে ডি তেজস্বী যাদৱেও ইণ্ডিয়াৰ বৈঠকখনত অংশগ্ৰহণ কৰিবলৈ বিমানত দিল্লীলৈ উৰা মাৰিছে ইতিমধ্যে দুয়োজন নেতাই দিল্লীত উপস্থিত হৈছে কিন্তু যিখন দুয়োজনে উৰা মাৰিছে একেখন বিমানতে অৰ্থাৎ দুয়োজন একেখন বিমানতে দিল্লীলৈ গৈছে আৰু তেওঁলোকৰ চিটো ওচৰা ওচৰি সন্মুখত যদি আগৰটো চিটত যদি নীতিশ কুমাৰ বহিছে পিছৰটো চিটত তেজস্বী যাদৱ বহিছে আৰু বিমানৰ ভিতৰৰ এই ভিজুৱেলে এতিয়া সৰ্বত্ৰ চৰ্চা লাভ কৰিছে নীতিশ কুমাৰে নীতিশ কুমাৰে পুনৰ নিজৰ যি এলিজিয়েঞ্চ সেয়া সলাব পাৰে নেকি এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন কিন্তু ইতিমধ্যেই জে ডি ইউৰ তৰফৰ পৰা স্পষ্টীকৰণ দিয়া হৈছে জে ডি ইউ বিজেপিৰ সৈতে আছে বা বিজেপি প্লাছৰ সৈতে আছে টি ডি পিৰ মুৰববী চন্দ্ৰবাবু নাইডুৱেও ইতিমধ্যে স্পষ্টীকৰণ প্ৰদান কৰিছে স্পষ্টকৈ তেওঁ উল্লেখ কৰিছে যে টি ডি পিও বিজেপিৰ লগতে আছে কাৰণ তেওঁলোকে নিৰ্বাচনৰ পূৰ্বেই এই মিত্ৰতা কৰিছিল কিন্তু নিৰ্বাচনৰ পূৰ্বে মিত্ৰতা কৰিলেও নিৰ্বাচনৰ পিছত যদি তেওঁলোকে তেওঁলোকৰ সমৰ্থন আন এটা মিত্ৰজোঁটক দিয়ে ইয়াত কিন্তু সাংবিধানিক কোনো বাধা নাই তেওঁলোকে দিব পাৰে সাংবিধানিক কোনো বাধা নাই বা আইনী কোনো বাধা নাই তেওঁলোকে দিব পাৰে বিগত সময়ত তেনেধৰণৰ আমি তেনেধৰণৰ পৰিৱৰ্তন আমি পৰিলক্ষিত কৰিছিলোঁ কিন্তু সংখ্যাৰ দিশৰ পৰা এয়া কিমান সম্ভৱ কংগ্ৰেছ প্লাছে চৰকাৰ গঠন কৰাৰ কিমান অৱকাশ আছে এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন কালি কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীয়ে এখন সংবাদমেলত দিল্লীৰ এখন সংবাদমেলত তেওঁ কিন্তু কংগ্ৰেছ প্লাছে চৰকাৰ গ্ৰহ গঠন নকৰাৰ কথাটো নস্বাত কৰা নাই তেওঁ কৈছিলে আজিৰ দিনটোত সাত বজাত যিখন বৈঠক হ'ব বৈঠকত সকলো যি সহযোগী দল সহযোগী দলৰ সৈতে কথা বতৰা পাতি এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব দুটা বিষয়ে আমি বিশ্লেষণ কৰিম পৰিসংখ্যাৰ দৃষ্টিৰে প্ৰথমতে বিজেপিৰ পতন যদি বা বিজেপিয়ে চৰকাৰ গঠন কৰিছে বিজেপিৰ ক'ত ক'ত পতন হ'ল আৰু কংগ্ৰেছে যদিও চৰকাৰ গঠন কৰিব পৰা নাই বা কংগ্ৰেছ প্লাছে যদিও চৰকাৰ গঠন কৰিব নোৱাৰে বা চৰকাৰ গঠন কৰাৰ দিশত তেওঁলোক অগ্ৰসৰ হোৱা নাই তেওঁলোকে ক'ত ক'ত লাভ হ'ল বা তেওঁলোকে ক'ত ক'ত গেইন কৰিলে পৰিসংখ্যাৰ দৃষ্টিৰে কিছু বিশ্লেষণ কৰিম তাৰপিছত তাৰপিছত কংগ্ৰেছ প্লাছে চৰকাৰ গঠন কৰাৰ দিশত পৰিসংখ্যাই কি কয় তাৰো বিশ্লেষণ আগবঢ়াম এই হোৱাইট ব'ৰ্ডখনৰ যোগেদি কিছু বিশ্লেষণ আগবঢ়াম কালিও সেই বিশ্লেষণ আগবঢ়াইছিলোঁ আপোনালোকৰ সঁহাৰি পাইছিলোঁ আমাৰ সৈতে যিসকল এতিয়া সংযুক্ত হৈছে বা আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ ইউটিউব আৰু ফেচবুকত চাই আছে তেওঁলোকক আমি মন্তব্য কৰিবলৈ অনুৰোধ জনাম আৰু সময় পালে আমি সেই মন্তব্যসমূহ আমাৰ দৰ্শকৰ কাৰণে পঢ়ি শুনাম মূলত প্ৰথমতে এটা ফিগাৰ লিখোঁ দুশ বাসত্তৰ এই ফিগাৰটো যিটো মিত্ৰজোঁটে স্পৰ্শ কৰিব সেই মিত্ৰজোঁটে চৰকাৰ গঠন কৰিব এন ডি এ স্পৰ্শ কৰিছে এন ডি এ চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে আৰু সেইকাৰণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পদত্যাগ পত্ৰ দাখিল কৰিছে এইটো এটা পৰিসংখ্যা এইবাৰ বিজেপিয়ে বিজেপিয়ে এইবাৰ ভোট শ্বেয়াৰ লাভ কৰিলে কিমান এইবাৰ বিজেপিয়ে ভোট শ্বেয়াৰ লাভ কৰিলে ছয়ত্ৰিছ দশমিক পাঁচ ছয় শতাংশ ভোটৰ শতাংশ এইবাৰ বিজেপিৰ এইটো ছয়ত্ৰিছ দশমিক পাঁচ ছয় শতাংশ দুহেজাৰ ঊনৈছত দুহেজাৰ ঊনৈছত বিজেপিয়ে লাভ কৰিছিলে কিমান ভোট সাতত্ৰিছ দশমিক পাঁচ ছয় শতাংশ অৰ্থাৎ বিজেপিৰ এক শতাংশ ভোট চিয়াৰ হ্ৰাস পাইছে এক শতাংশ ভোট চিয়াৰ অৰ্থাৎ বিপুল ভোট এক শতাংশ ভোট চিয়াৰে নিৰ্বাচনৰ ফলাফল সলনি কৰি দিব পাৰে বিজেপিৰ ভাগ্য ভাল আছিল এই এক শতাংশ ভোট চিয়াৰে তেওঁলোকৰ ভাগ্যত কোনো ধৰণৰ বিধি পথালি নিদিলে চৰকাৰ গঠন কৰাৰ দিশে এক প্ৰকাৰ তেওঁলোক অগ্ৰসৰ হৈছে বুলিয়ে ক'ব পাৰি ইয়াৰ বিপৰীতে কংগ্ৰেছৰ পৰিসংখ্যাটো চাই লওঁ বিজেপিক এইবাৰ কিমান লোকে ভোট দিলে বিজেপিক এইবাৰ তেইছ দশমিক ছয় কোটি লোকে বিজেপিক পচন্দ কৰিলে এই পৰিসংখ্যাটো পুনৰ লিখি দিম তেতিয়া আপোনালোকে ভাৰতৰ গণতন্ত্ৰ কিদৰে পৰিচালিত হয় মাল্টি পাৰ্টি চিষ্টেম এটা কিদৰে পৰিচালিত হয় ভালকৈ বুজি পাব যিসকলে প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ কাৰণে এইখিনি এই বিষয়বোৰ তেওঁলোকৰ কাৰণে সহায়ক হ'ব এতিয়া এইবাৰ ভোট দিছিলে মূলতঃ চৌষষ্ঠি দশমিক দুই কোটি লোকে মতদান সাব্যস্ত কৰিছিল ভাৰতবৰ্ষত ভোটাৰৰ সংখ্যা কিমান ছিয়ান্নব্বৈ দশমিক সাত কোটি তাৰে চৌষষ্ঠি দশমিক দুই কোটিয়ে মতদান সাব্যস্ত কৰিছিল তাৰে মাত্ৰ তেইছ দশমিক ছয় কোটিয়েহে বিজেপিক পচন্দ কৰিছে তেইছ দশমিক ছয় কোটিহে বিজেপিক পচন্দ কৰিছে অৰ্থাৎ মই ক'লোৱেই পৰিসংখ্য থাৰ্টি ছিক্স পইণ্ট ফাইভ ছিক্স অৰ্থাৎ বাকীসকলে অন্য দলক ভোট প্ৰদান ভোট প্ৰদান কৰিছে সেয়া বিজেপিৰ সহযোগী দলো হ'ব পাৰে বিজেপিৰ বিৰুদ্ধাচৰণ কৰা দলো হ'ব পাৰে ছয়ত্ৰিছ চৌষষ্ঠি দশমিক দুই কোটিৰ ভিতৰত তেইছ দশমিক ছয় কোটি লোকেহে বিজেপিক ভোট দিছে গতিকে যি এক এশ চৌৰাল্লিছ এশ চল্লিছ কোটি ভাৰতীয় পৰিবাৰৰ এক নেগেটিভ সৃষ্টি কৰা হয় মাল্টি পাৰ্টি ছিষ্টেমত গণতন্ত্ৰত সেই নেগেটিভ কিন্তু এক ভুল নেডেটিভ আৰু তাক এই পৰিসংখ্যটোৱে প্ৰমাণ কৰে এতিয়া কংগ্ৰেছত মই ভোট শ্বেয়াৰ আপোনালোকক জনাব বিচাৰিম কংগ্ৰেছে কংগ্ৰেছে এইবাৰ ভোট শ্বেয়াৰ হৈছে কংগ্ৰেছৰ ভোট শ্বেয়াৰ হৈছে কংগ্ৰেছ এইফালে মই লিখি ল'লোঁ আপোনালোকৰ বুজিবলৈ সুবিধা হ'ব কংগ্ৰেছৰ ভোট শ্বেয়াৰ হৈছে একৈছ দশমিক ন শতাংশ একৈছ দশমিক ন শতাংশ ভোট এইবাৰ কংগ্ৰেছে লাভ কৰিছে অৰ্থাৎ কংগ্ৰেছক তেৰ দশমিক ছয় কোটি লোকে ভোট প্ৰদান কৰিছে তেৰ দশমিক ছয় কোটি লোকে চৌষষ্ঠি দশমিক দুই কোটি ভাৰতীয়ই ভোট প্ৰদান কৰিছে তাৰ ভিতৰত তেৰ দশমিক ছয় কোটিয়ে কংগ্ৰেছক ভোট দিছে কংগ্ৰেছৰ ভোট শ্বেয়াৰ বৃদ্ধি পাইছে প্ৰায় দুই শতাংশ এক দশমিক আঠ দুই শতাংশ কিন্তু যিহেতু আঠ দশমিক এক দুই শতাংশ ভোট শ্বেয়াৰ বৃদ্ধি কৰিও কিন্তু কংগ্ৰেছে লাভ কৰিলে কেইখন আসন কংগ্ৰেছৰ স্বাভাৱিকতে ভোট চেয়াৰ বৃদ্ধি হৈছিলে কংগ্ৰেছৰ দুহেজাৰ ঊনৈছ চনত আছিলে ঊনৈছ দশমিক তিনি এক শতাংশ ভোট চেয়াৰ দুহেজাৰ ঊনৈছ চনত কংগ্ৰেছ বুলি মই লিখিলোঁ ইয়াত কংগ্ৰেছ দুহেজাৰ ঊনৈছ দশমিক তিনি এক শতাংশ ভোট চিয়াৰ আছিলে বৃদ্ধি হ'ল এক দশমিক আঠ শতাংশ ভোট চিয়াৰ বৃদ্ধি হ'ল কিন্তু এই বৃদ্ধিৰ যোগেদি কংগ্ৰেছে মাত্ৰ নিৰান্নব্বৈখন আসন পাবলৈহে সক্ষম হ'ল কিন্তু দুহেজাৰ ঊনৈছ চনৰ যি ফলাফল য'ত কংগ্ৰেছে বাৱন্নখন আসন লাভ কৰিছিল বাৱন্নখনৰ প্ৰায় দুগুণ আসন কংগ্ৰেছে এইবাৰ লাভ কৰিবলৈ সক্ষম হ'ল অৰ্থাৎ কংগ্ৰেছৰ হাণ্ড্ৰেড পাৰ্চেণ্ট গ্ৰোথ কিন্তু এই গ্ৰোথৰ যোগেদি কংগ্ৰেছ নেতৃত্বাধীন মিত্ৰজোঁট যোঁত কিন্তু চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হোৱা নাই কাৰণ ভোট শ্বেয়াৰৰ ক্ষেত্ৰত বিজেপিৰ যদিও ভোট শ্বেয়াৰ কমিলে তৎস্বত্তেও কিন্তু কংগ্ৰেছতকৈ বিজেপিৰ ভোট চেয়াৰ প্ৰায় পোন্ধৰ শতাংশ অধিক অৰ্থাৎ কংগ্ৰেছতকৈ বিজেপি দলে পোন্ধৰ শতাংশ অতিৰিক্ত ভোট লাভ কৰিছে আৰু সেইকাৰণেই মন কৰিব কংগ্ৰেছৰ আসনৰ সংখ্যা হ'লগৈ দুশ চল্লিছ যি কংগ্ৰেছে কৈ আছিলে ক্ষমা কৰিব পোন্ধৰ শতাংশ ভোট চেয়াৰ বঢ়াৰ কাৰণে কংগ্ৰেছতকৈ পোন্ধৰ শতাংশ ভোট চেয়াৰ বিজেপিৰ বঢ়াৰ কাৰণে বিজেপিৰ আসনৰ সংখ্যা হ'লগৈ দুশ চল্লিছ যি বিজেপিয়ে কৈ আছিলে তিনিশ সত্তৰখন আসন এককভাৱে পাম বুলি সেই বিজেপি সীমিত হৈ গ'ল দুশ চল্লিছখন আসনত আৰু ছয়ত্ৰিছ দশমিক পাঁচ ছয় শতাংশ ভোট চেয়াৰ তেওঁলোকে লাভ কৰা পৰিলক্ষিত হ'ল আমি এতিয়া যদি ষ্ট্ৰাইক ৰেট চাওঁ ষ্ট্ৰাইক ৰেট কিন্তু বিজেপি কংগ্ৰেছতকৈ বিজেপিৰ ষ্ট্ৰাইক ৰেট ভাল বিজেপি অৱতীৰ্ণ হৈছিলে বিজেপি অৱতীৰ্ণ হৈছিলে কেইখন আসনত বিজেপি অৱতীৰ্ণ হৈছিলে বিজেপি অৱতীৰ্ণ হৈছিল চাৰিশৰো অধিক আসনত বিজেপি অৱতীৰ্ণ হৈছিল চাৰিশ ফ'ৰ থাৰ্টি নাইন ছিটছত সৰ্বমুঠ পাঁচশ তিয়াল্লিছখন আসনৰ ভিতৰত বিজেপিৰ প্ৰাৰ্থী আছিলে ফ'ৰ থাৰ্টি নাইন চাৰিশ ঊনচল্লিছখন আসনত আৰু তেওঁলোকৰ দুশ চল্লিছজন প্ৰাৰ্থী জয়ী হ'ল গতিকে তেওঁলোকৰ ষ্ট্ৰাইক ৰেট হৈছে ফিফটি ফ'ৰ পাৰ্চেণ্ট ফিফটি ফ'ৰ পাৰ্চেণ্ট ফিফটি ফ'ৰ পাৰ্চেণ্ট কোৱাইট এ গুড ষ্ট্ৰাইক ৰেট ইয়াৰ বিপৰীতে আমি কংগ্ৰেছৰ ষ্ট্ৰাইক ৰেট চাই লওঁ আহক কংগ্ৰেছে টু থাৰ্টি এইট দুশ আঠত্ৰিছখন আসনত তেওঁলোকে প্ৰাৰ্থী আগবঢ়াইছিলে চুৰত আৰু ইন্দোৰৰ প্ৰাৰ্থী দুজনে কংগ্ৰেছৰ প্ৰাৰ্থী দুজনে নমিনেশ্যন প্ৰত্যাহাৰ কৰিছিলে অৰ্থাৎ দুশ চল্লিছজনৰ দুশ আঠত্ৰিছ গণ থাকিলগৈ তেওঁলোকৰ যি জয়ী হ'ল নিৰান্নব্বৈ জন তেওঁলোকৰ ষ্ট্ৰাইক ৰেট হৈছে ফৰ্টি ওৱান পাৰ্চেণ্ট বিজেপিৰ ষ্ট্ৰাইক ৰেট হৈছে ফিফটি ফ'ৰ পাৰ্চেণ্ট কংগ্ৰেছৰ ষ্ট্ৰাইক ৰেট হৈছে ফৰ্টি ওৱান পাৰ্চেণ্ট এই হৈছে আমাৰ হাতত পৰিসংখ্যা তাৰপিছত যদি আমি ৰাজ্য ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলৰ ভোট শ্বেয়াৰবোৰ চাওঁ মন কৰিব মন কৰিব যদি আমি প্ৰথমতে নৰ্থ নৰ্থত উত্তৰ ভাৰতৰ হিন্দী বেল্টৰ ভোট শ্বেয়াৰ চাওঁ হিন্দী বেল্টত বিজেপিৰ ভোট শ্বেয়াৰ এইবাৰ আছিলে ফ'ৰ্টি এইট পইণ্ট নাইন হিন্দী বেল্ট অৰ্থাৎ উত্তৰ প্ৰদেশ বিহাৰ মধ্যপ্ৰদেশ ৰাজস্থান সেইসমূহ ৰাজ্য দিল্লী হাৰিয়ানা সেইসমূহ ৰাজ্য য'ত মাতৃভাষা বেছি সংখ্যক লোকৰ হিন্দী ইয়াতে বিজেপিৰ ভোট শ্বেয়াৰ কমিলে ভোট শতাংশ কমিলে দুই দশমিক তিনি দুই দশমিক তিনি শতাংশ ভোট তেওঁলোকৰ কমিলে পশ্চিম ৰাজ্যসমূহ যি পশ্চিমৰ ৰাজ্যসমূহক বিজেপিৰ দুৰ্গ বুলি ধৰা হয় সেই ৰাজ্যসমূহত বিজেপিৰ ভোট শ্বেয়াৰ এইবাৰ আছিলে ফিফটিন ফিফটি পইণ্ট ফ'ৰ অৰ্থাৎ পশ্চিমৰ ৰাজ্যসমূহত আধাতকৈ বেছিলৈকে বেছি লোকে বিজেপিক সমৰ্থন কৰিছে তৎস্বত্বেও কিন্তু বিজেপিৰ ভোট চেয়াৰ হ্ৰাস পালে ফ'ৰটিন পইণ্ট ফ'ৰ পাৰ্চেণ্টলৈ অৰ্থাৎ দুহেজাৰ ঊনৈছ চনত ছিক্সটি ফ'ৰ পইণ্ট ফ'ৰ পাৰ্চেণ্টে পশ্চিমৰ ৰাজ্যকেইখনত গুজৰাট আৰু মহাৰাষ্ট্ৰত এই দুখন পশ্চিমৰ ৰাজ্যত ছিক্সটি ফ'ৰ পইণ্ট ফ'ৰ পাৰ্চেণ্টে বিজেপিক সমৰ্থন দিছিল কিন্তু এইবাৰ সেয়া হ্ৰাস পাই ফিফটি পইণ্ট ফ'ৰ পাৰ্চেণ্ট হ'ল উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যখনত বিজেপিয়ে কি ফলাফল দেখুৱালে চিটৰ পৰিসংখ্যাটো আপোনালোকে জানেই সাতখন আসন উত্তৰ পূৰ্বাঞ্চলৰ কংগ্ৰেছে দখল কৰিছে আৰু বাকী কেইখন আসন বিজেপিয়ে বা বিজেপি মিত্ৰজোঁটে দখল কৰিছে উত্তৰ পূৰ্বাঞ্চল যি উত্তৰ পূৰ্বাঞ্চলত এটা নেডা বুলি কোৱা হয় এটা সংগঠন আছে যি নেডাৰ আহায়ক হিমন্ত বিশ্ব শৰ্মা উত্তৰ পূৰ্বাঞ্চলত বিজেপিৰ ভোট শ্বেয়াৰ হ'লগৈ ফৰ্টি ফ'ৰ পাৰ্চেণ্ট যি ভোট শ্বেয়াৰ দুহেজাৰ ঊনৈছতকৈ এক দশমিক পাঁচ শতাংশ কম এয়া হ'ল বিজেপিৰ ফলাফল আমি এক ধৰণে বিশ্লেষণ কৰিলোঁ ইয়াৰ বিপৰীতে হিন্দী বেল্টত হিন্দী বেল্টত উত্তৰ ভাৰতৰ হিন্দী বেল্টত উত্তৰ ভাৰতৰ নৰ্থ ইণ্ডিয়াৰ হিন্দী বেল্টত কংগ্ৰেছৰ ভোট শ্বেয়াৰ বৃদ্ধি পালে এঘাৰ দশমিক দুই শতাংশ আৰু এই বৃদ্ধি আহিলে উত্তৰ প্ৰদেশৰ পৰা সৰ্বমুঠ ভোটচেৰা আছিলে একচল সৰ্বমুঠ ভোটচেৰা আছিলে একচল্লিছ শতাংশ ইয়াৰ বিপৰীতে ৱেষ্টত পশ্চিমৰ ৰাজ্যসমূহত কংগ্ৰেছৰ ভোটচেয়াৰ বৃদ্ধি পালে ৱেষ্টত পশ্চিম কংগ্ৰেছৰ ভোটচেয়াৰ বৃদ্ধি পালে বাৰ দশমিক দুই শতাংশ সৰ্বমুঠ ভোটচেয়াৰ আছিলে চৌত্ৰিছ দশমিক পাঁচ শতাংশ অৰ্থাৎ যোৱাবাৰতকৈ বাৰ দশমিক দুই শতাংশ অধিক ভোট কংগ্ৰেছে লাভ কৰিলে উত্তৰ পূৰ্বাঞ্চলত কংগ্ৰেছেও অধিক ভোট লাভ কৰা পৰিলক্ষিত হৈছে ফৰ্টি ফ'ৰ পাৰ্চেণ্ট কংগ্ৰেছে ভোট পাইছিলে নহয় থাৰ্টি এইট পাৰ্চেণ্ট কংগ্ৰেছে ভোট পাইছিলে উত্তৰ পূৰ্বাঞ্চলত থাৰ্টি এইট পাৰ্চেণ্ট ভোট পাইছিলে উত্তৰ পূৰ্বাঞ্চলত কংগ্ৰেছে থাৰ্টি এইট পইণ্ট নাইন শতাংশ অৰ্থাৎ অলমষ্ট ফ'ৰ্টি পাৰ্চেণ্ট ভোট উত্তৰ পূৰ্বাঞ্চলত কংগ্ৰেছে লাভ কৰিছিলে আৰু ভোট শ্বেয়াৰ বৃদ্ধি হৈছে ফ'ৰ পইণ্ট টু পাৰ্চেণ্ট আৰু এই বৃদ্ধিৰ এক বুজন অংশ আহিছে ক'ৰ পৰা ধুবুৰীৰ পৰা কাৰণ ধুবুৰীত অভিলেখ সৃষ্টি কৰি ৰকিবুল হুছেইনে প্ৰায় দহ লাখতকৈ অধিক ভোটত জয়ী সাব্যস্ত কৰিছে ভাৰতবৰ্ষৰ ভিতৰতে এক অভিলেখ এতিয়া আহোঁ চৰকাৰ গঠন কৰাৰ বিষয়টোলৈ আপোনালোকে চাগে সেই বিষয়টোলৈ অপেক্ষা কৰি আছে আমাৰ প্ৰশ্নটো আছিল আৰম্ভণিতে টি ডি পিৰ চন্দ্ৰবাবু নাইডুৱে বা জে ডি ইউৰ নীতিশ কুমাৰে যদিহে কংগ্ৰেছ প্লাছক সমৰ্থন দিয়ে তেতিয়া কংগ্ৰেছ প্লাছে চৰকাৰ গঠন কৰিব পাৰিব নাই প্ৰথমতে আমি পৰিসংখ্যাকেইটা দি দিওঁ বিজেপি প্লাছ বিজেপি প্লাছৰ দুশ তিৰান্নব্বৈখন আসন কংগ্ৰেছ প্লাছ দুশ তেত্ৰিছখন আসন এই পৰিসংখ্যা আমাৰ হাতত আছে দুশ তিৰান্নব্বৈ নহয় শেষত গৈ দুশ বিৰান্নব্বৈ হ'লগৈ দুশ বিৰান্নব্বৈখন আসন কমফৰ্টেবলি ইয়াত জে ডি ইউ আৰু টি ডি পি সোমাই আছে ইয়াত জে ডি ইউ আৰু টি ডি পি সোমাই থকা নাই যদিহে বাজপেয়ী ক্ষমা কৰিব নৰেন্দ্ৰ মোদীৰ চৰকাৰখন গঠন হয় সেই চৰকাৰখন গঠন হ'ব মূলত টি ডি পি টি ডি পি আৰু জে ডি ইউৰ সহযোগত টি ডি পি আৰু জে ডি ইউৱে যদি সমৰ্থন উদ্ৰ কৰে টি ডি পিৰ আছে ষোল্লগৰাকী বিধায়ক সাংসদ জে ডি ইউৰ আছে বাৰগৰাকী সাংসদ দুইটা যদি আমি যোগ কৰি দিওঁ আঠাইছগৰাকী হৈ গৈ এওঁলোকে যদি সমৰ্থন প্ৰত্যাহাৰ কৰে তেতিয়া কিন্তু বিজেপি চৰকাৰখনৰ মোদী চৰকাৰখনৰ পতন ঘটিব গতিকে কাৰণ তেতিয়া দুশ বাসত্তৰতকৈ কম হৈ যাব সাংসদৰ সংখ্যা বিজেপি প্লাছত তেনেস্থলত টি ডি পিৰ চন্দ্ৰবাবু নাইডু আৰু জে ডি ইউৰ নীতিশ কুমাৰে বাৰ্গেইন কৰাৰ সম্পূৰ্ণ অৱকাশ আছে বাৰ্গেইন কেনেধৰণৰ নীতিশ কুমাৰে গুৰুত্বপূৰ্ণ মন মন্ত্ৰণালয়সমূহ বিচাৰিব পাৰে হোম মিনিষ্ট্ৰি বিচাৰিব পাৰে যদি নীতিশ কুমাৰে হোম মিনিষ্ট্ৰি বিচাৰে তেতিয়া অমিত শ্বাহ কি অমিত শ্বাহক কোনটো মন্ত্ৰণালয়ৰ দায়িত্ব দিয়া হ'ব এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন যদি নীতিশ কুমাৰ উপ মুখ্যমন্ত্ৰীৰ পদবীটো বিচাৰে তেতিয়া নৰেন্দ্ৰ মোদীয়ে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বা বিজেপিয়ে তেওঁক একোমোডেট কৰিবলৈ নকৰে বা সেই যি ৰিকুৱেষ্ট বা সেই দাবী বিজেপিয়ে গ্ৰহণ কৰিবলৈ নকৰে ই এক ডাঙৰ প্ৰসংগ ইতিমধ্যে চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰ যদি কথা ক'বলৈ যোৱা যায় এই দুজন ব্যক্তিয়ে কিন্তু বিগত সময়ত নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধাচৰণ কৰিছিল দুহেজাৰ দুই চনৰ গোধ্ৰাকাণ্ডৰ পিছত চন্দ্ৰবাবু নাইডু তেতিয়া বিজেপিৰ সহযোগী আছিল বিজেপি অৰ্থাৎ বাজপেয়ীৰ নেতৃত্বৰ বিজেপি আৰু চন্দ্ৰবাবু নাইডুৱে প্ৰথমজন ব্যক্তি আছিলে নৰেন্দ্ৰ মোদীক গুজৰাটৰ মুখ্যমন্ত্ৰীৰ পদৰ পৰা অপসাৰণৰ দাবী উখাপন কৰা প্ৰথমজন ব্যক্তি আছিল চন্দ্ৰবাবু নাইডু গতিকে এক সংঘাত দুয়োৰে মাজত তেতিয়াৰ পৰা আছে কাৰ কাৰ মাজত নাইডু আৰু মোদীৰ মাজত বিশেষ পৰিস্থিতিত ৰাজনৈতিক কম্পালচনত পলিটিকেল কম্পালচনত দুহেজাৰ চৌবিছ চনত যদিও নাইডু আৰু মোদীয়ে একেলগে নিৰ্বাচনত অৱতীৰ্ণ হৈছে মূলতঃ অন্ধ্ৰপ্ৰদেশত কিন্তু দুহেজাৰ দুই চনত এনেধৰণৰ দুয়োগৰাকীৰ মাজত সংঘাত পৰিলক্ষিত হৈছিল দ্বিতীয়টো বিষয় নীতিশ কুমাৰ আৰু নৰেন্দ্ৰ মোদীৰ মাজতো সংঘাত কিন্তু আমি পৰিলক্ষিত কৰিছিলোঁ দুহেজাৰ তেৰ চনত দুহেজাৰ তেৰ চনত যেতিয়া বিজেপিয়ে নৰেন্দ্ৰ মোদীক এক প্ৰকাৰ আওপকীয়াকৈ প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছিল দুহেজাৰ চৈধ্য চনৰ নিৰ্বাচনৰ কাৰণে ইয়াৰ বিৰুদ্ধাচৰণ কৰিছিল নীতিশ কুমাৰে আৰু বিৰুদ্ধাচৰণ কৰি বিজেপিৰ সংগ ত্যাগ কৰিছিল এন ডি এ যি এলায়েন্স মিত্ৰজোঁট বিজেপিৰ যি মিত্ৰজোঁট ত্যাগ কৰি কংগ্ৰেছৰ হাতত ধৰিছিলগৈ তাৰপিছত পুনৰ বিজেপি লৈ আহিছিল পুনৰ কংগ্ৰেছলৈ গ'ল তাৰপিছত পুনৰ বিজেপিলৈ আহিল গতিকে সেই ধৰণৰ তেওঁ সমৰ্থন সমৰ্থনৰ তেওঁৰ সমৰ্থনৰ বা মনৰ পৰিৱৰ্তন বিভিন্ন সময়ত ঘটি থাকে সেই অন্য বিষয়ে মই ক'ব বিচাৰিছোঁ মোদীৰ সৈতে এই দুজন ৰাজনৈতিক নেতাৰ কিন্তু বিগত সময়ত সংঘাতৰ সূত্ৰপাত হৈছিলে গতিকে এই এতিয়া যিহেতু এই দুজনে সুবিধা পাইছে তেওঁলোকে বাৰ্গেইন কৰাৰ পূৰ্ণ অৱ অৱকাশ আছে বিভিন্ন বাৰ্গেইন কৰিব পাৰে গৃহ মন্ত্ৰালয় বিচাৰিব পাৰে প্ৰতিৰক্ষা মন্ত্ৰালয় বিচাৰ বিচাৰিব পাৰে ৰেলৱে মিনিষ্ট্ৰি ইতিমধ্যে নীতিশ কুমাৰক দিয়া হ'ব বুলি বিভিন্ন খবৰ ওলাই আছে যদিহে সেইসমূহ মন্ত্ৰণালয় বিচাৰে তেতিয়া বিজেপিৰ প্ৰতিক্ৰিয়া কি হ'ব টি ডি পিয়ে যদি বিচাৰে চন্দ্ৰবাবু নাইডুৱে যদি বিচাৰে বা জে ডি ইউৱে যদি বিচাৰে কি হ'ব বিজেপিৰ প্ৰতিক্ৰিয়া কাৰণ এককভাৱে বিজেপিয়ে চৰকাৰ গঠন কৰাৰ অৱস্থাত এতিয়া নাই দুহেজাৰ চৈধ্য চনত আৰু দুহেজাৰ ঊনৈছ চনত দুশ বাসত্তৰৰ মেজিক নম্বৰ বিজেপিয়ে এককভাৱেই স্পৰ্শ কৰিছিল দুহেজাৰ ঊনৈছ চৈধ্য চনত দুশ বিৰাশীখন এখন বিজেপিয়ে পাইছিল আৰু দুহেজাৰ ঊনৈছ চনত দুশ তিনিখন আসন পাইছিল আৰু মন কৰিব দুহেজাৰ চৈধ্য চনত আৰু দুহেজাৰ তিনি দুহেজাৰ ঊনৈছ চনত মোদীৰ কেবিনেটত কিন্তু সহযোগী দলসমূহৰ নেতাই বা সাংসদে কেবিনেট মন্ত্ৰীৰ মৰ্যাদা পোৱা নাছিলে ৰামবিলাস পাছোৱানৰ বাদে কিন্তু ৰামবিলাস পাছোৱানৰ কেতিয়াবাই মৃত্যু হৈছে বহু বছৰ আগতে মৃত্যু হৈছে চিৰাগ পাছোৱান যি চিৰাগ পাছোৱান এন ডি এৰ অংশীদাৰ চিৰাগ পাছোৱানে পাঁচখন আসনত জয়ী হৈছে তেওঁৰ দলটো সেই চিৰাগ পাছোৱানেও গুৰুত্বপূৰ্ণ মন্ত্ৰণালয় বিচৰাৰ অৱকাশ আছে গতিকে তেনেস্থলত যদিহে সেই ধৰণৰ দাবীবোৰ আহে গৃহমন্ত্ৰণ মন্ত্ৰীত্ব লাগে বা প্ৰতিৰক্ষা মন্ত্ৰী প্ৰতিৰক্ষা মন্ত্ৰীজন লাগে বা বিত্ত মন্ত্ৰণালয় লাগে সেইসমূহ দলক তেতিয়া বিজেপিৰ কি প্ৰতিক্ৰিয়া হ'ব সেয়া লক্ষণীয় হ'ব ই এক বিষয় আৰু শেষৰটো বিষয় লৈ আহোঁ পৰিসংখ্যাৰ দিশৰ পৰা যদিহে চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰে সমৰ্থন বিজেপিৰ প্ৰতি যি সমৰ্থন সেই সমৰ্থন প্ৰত্যাহাৰ কৰি কংগ্ৰেছ প্লাছক যদি সমৰ্থন দিয়ে তেতিয়া কি হ'ব কাৰণ এই আলোচনাৰ অৱকাশ সেইকাৰণেই আছে কাৰণ তেওঁলোকে বিগ বিগত সময়ত কংগ্ৰেছক সমৰ্থন দি থৈছে পলিটিকেলি কংগ্ৰেছৰ সৈতে মিত্ৰতা স্থাপন কৰি থৈছে পুনৰ আমি পৰিসংখ্যালৈ যাব লাগিব পৰিসংখ্যালৈ যোৱাৰ আগতে আৰু দুটামান তথ্য দিব বিচাৰিছোঁ উত্তৰ প্ৰদেশৰ উত্তৰ প্ৰদেশত ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীয়ে ৰায়বেৰেলিত ৰায়বেৰেলিত চাৰি লাখতকৈ অধিক ভোটত জয়ী হৈছে চাৰি লাখতকৈ অধিক ভোটত আৰু ৱেনাৰ্ডত তিনি লাখতকৈ অধিক ভোটত জয়ী হোৱা পৰিলক্ষিত হ'ল আৰু উত্তৰ প্ৰদেশত যিসমূহ ব্ৰিক্সত তেওঁ পৰাজয়ৰ মুখ দেখিলে সেইসকলৰ ভিতৰত মেনকা গান্ধী মেনেকা গান্ধী সঞ্জয় গান্ধীৰ পত্নী মেনকা গান্ধী অন্যতম আঠ বাৰকৈ আঠ বাৰকৈ তেওঁ জয় আঠ আঠ বাৰকৈ ক্ষমা কৰিব আঠ নহয় ন বাৰ ন বাৰকৈ তেওঁ সাংসদ হিচাপে জয়ী হৈ আহিছিল উত্তৰ প্ৰদেশৰ বিভিন্ন সমষ্টিৰ পৰা এইবাৰ কিন্তু তেওঁ পৰাজয়ৰ মুখ দেখিলে স্মৃতি ইৰাণী পৰাজিত হ'ল স্মৃতি ইৰাণী পৰাজিত হ'ল কিশোৰীলাল শৰ্মাৰ হাতত কিশোৰীলাল শৰ্মা জি কিশোৰীলাল শৰ্মা গান্ধী পৰিয়ালৰ ঘনিষ্ঠ তাৰপিছত অজয় তেনী কেন্দ্ৰীয় মন্ত্ৰী অজয় তেনী পৰাজিত হ'ল কেন্দ্ৰীয় মন্ত্ৰী অজয় তেনী পৰাজিত হ'ল তাৰপিছত জয়ী হ'ল কোন কোন চন্দ্ৰশেখৰ আজাদ ইত্যাদি ইত্যাদি বহুখিনি বহুকেইজন নেতা জয়ী হৈ আহিল উত্তৰ প্ৰদেশত বিৰোধী মিত্ৰজোঁটে যি ফলাফল দেখুৱালে সেই ফলাফলে এতিয়া সৰ্বত্ৰ শিৰোনাম দখল কৰিছে বিশেষকৈ বিজেপি কংগ্ৰেছৰ ক্ষেত্ৰত যি কংগ্ৰেছ উত্তৰ প্ৰদেশত ধূলিচান হৈছিল বুলি কৈছিলে সেই কংগ্ৰেছে উত্তৰ প্ৰদেশত উত্তৰ প্ৰদেশত সেই কংগ্ৰেছে ছখন আসন দখল কৰিবলৈ সক্ষম হ'ল যি এছ পি এছ পিয়ে শোচনীয় এক ফলাফল প্ৰদৰ্শন কৰিছিল দুহেজাৰ ঊনৈছ চনত সেই এছ পিয়ে সাতত্ৰিছখন আসন পাবলৈ সক্ষম হ'ল দুয়ো মিলি তিয়াল্লিছখন আসন পাবলৈ সক্ষম হ'ল উত্তৰ প্ৰদেশত বুল আসনৰ সংখ্যা আশীখন এয়ে হৈছে এক গুৰুত্বপূৰ্ণ পৰিসংখ্যা শেষৰটো যি বিশ্লেষণ সেই বিশ্লেষণ কৰিব বিচাৰিছোঁ আমি কিমান অৱকাশ আছে কংগ্ৰেছ প্লাছে চৰকাৰ গঠন কৰাৰ কংগ্ৰেছ প্লাছৰ সংখ্যাটো হৈছে দুশ চল্লিছ ক্ষমা কৰিব দুশ চল্লিছ নহয় কংগ্ৰেছ প্লাছৰ সংখ্যাটো হৈছে দুশ কংগ্ৰেছ প্লাছে কংগ্ৰেছ প্লাছৰ সাংসদৰ সংখ্যা হৈছে দুশ তেত্ৰিছ কংগ্ৰেছ প্লাছৰ সংখ্যা দুশ তেত্ৰিছ নহয় শেহতীয়া সংখ্যাটো ইলেকশ্যন কমিশ্যনৰ মতে শেহতীয়া সংখ্যাটো দুশ চৌত্ৰিছ নিৰ্বাচন আয়োগৰ মতে জে ডি ইউ এ পাইছে বাৰখন আসন ইয়াত মই জে ডি ইউ বাৰখন আসন সংযুক্ত কৰি দিওঁ এতিয়া আসনৰ সংখ্যা হ'ল চাৰি দুই ছয় তিনি একে পাঁচ দুশ পাঁচ শূন্য জে ডি ইউৰ লগ জে ডি ইউ যদি কংগ্ৰেছ প্লাছক সমৰ্থন দিয়ে চৰকাৰ গঠন কৰিব পৰা নাযায় দুশ বাসত্তৰৰ পৰিসংখ্যাই স্পৰ্শ নকৰে টি ডি পিয়ে পাইছে ষোল্লখন আসন ষোল্লখন আসনো ইয়াত মই যোগ কৰিলোঁ ছয় ছয় বাৰ বাৰ দুই পাঁচ একে ছয় সাত হৈ গ'ল পুনৰ আমি পৰিসংখ্যাটো চেক কৰি চাওঁ দুশ চৌত্ৰিছ কংগ্ৰেছ পাছৰ তাত বাৰখন আমি সংযুক্ত কৰিলোঁ নহয় ক্ষমা কৰিব ইয়াত ভুল এটা হৈছে মই পৰিসংখ্যাটো পুনৰ দেখুৱাব বিচাৰিছোঁ ইয়াত ভুল এটা হৈছে দুশ চৌত্ৰিছখন কংগ্ৰেছৰ হাতত আছে বাৰখন জে ডি ইউৰ দুইটা আমি যোগ কৰি দিওঁ চাৰি দুই ছয় তিনি একে চাৰি টু ফ'ৰ্টি ছিক্স চৰকাৰ গঠন কৰিব নোৱাৰে টি ডি পিৰ ষোল্লজনক আমি ইয়াত যোগ কৰিলোঁ টি ডি পিৰ ষোল্লজন টি ডি পিৰ ষোল্লজন যদি আমি যোগ কৰি দিওঁ টি ডি পিৰ ষোল্লজনক যোগ কৰিলে ছয় ছয় বাৰ চাৰি একে পাঁচ ছয় হ'লগৈ দুশ হ'লগৈ দুশ বাষষ্ঠি তেতিয়াও চৰকাৰ গঠন কৰিব নোৱাৰে টি ডি পিৰ সৈতে অন্ধ্ৰপ্ৰদেশত ৰাজনৈতিক মিত্ৰতাই স্থাপন কৰা পৱন কল্যাণ নামৰ পূৰ্বৰ প্ৰাক্তন অভিনেতাগৰাকীৰ ৰাজনৈতিক দলটোৰ দুজন সদস্য সেই দুজনকো আমি ধৰিলোঁ কাৰণ তেওঁলোক টি ডি পিৰ লগত আছিলে টি ডি পিয়ে যদি কংগ্ৰেছক সমৰ্থন দিয়ে সেইসকলেও কংগ্ৰেছক সমৰ্থন দিব তেতিয়া হয়গৈ দুশ চৌষষ্ঠি এতিয়াও কংগ্ৰেছ প্লাছে চৰকাৰ গঠন কৰিব নোৱাৰে তেতিয়াহ'লে চৰকাৰ কেনেকৈ গঠন কৰিব এতিয়াও চৰকাৰ গঠন কৰিব নোৱাৰে মন কৰিব পৰিসংখ্যাবোৰ কংগ্ৰেছ প্ৰাছৰ দুশ বাস দুশ চৌ চৌত্ৰিছ জে ডি ইউৰ বাৰখন আমি যোগ কৰিলোঁ হ'লগৈ দুশ ছিয়াল্লিছ চাৰি দুই ছয় তিনি একে চাৰি দুই দুশ ছিয়াল্লিছ তাৰপিছত টি ডি পিৰ ষোল্লজনক আমি যোগ কৰিলোঁ ছয় ছয় বাৰ দুই চাৰি পাঁচ দুই দুশ বাষষ্ঠি আৰু যি যি পৱন কল্যাণৰ যি দুজন সাংসদ সেইকেইজনকো আমি সংযুক্ত কৰিলোঁ আমাৰ হাতত আহিলগৈ এটা ফিগাৰ সেইটো হৈছে দুশ চৌষষ্ঠিৰ অৰ্থাৎ জে ডি ইউ টি ডি পি আৰু পৱন কল্যাণ কল্যাণৰ দলটোক লৈও কংগ্ৰেছে চৰকাৰ গঠন কৰিব কংগ্ৰেছ পাছে চৰকাৰ গঠন কৰিব নোৱাৰে টু ছিক্সটি ফ'ৰলৈ আহিল ইয়াত আমি যোগ কৰি দিওঁ চিৰাগ পাচোৱানক কাৰণ ৰামবিলাস পাছোৱান তেওঁৰ পিতৃ এসময়ত কিন্তু কংগ্ৰেছৰ সৈতে একেলগে কংগ্ৰেছৰ সৈতে মিত্ৰতা তেওঁৰ পিতৃয়ে স্থাপন কৰিছিলে তেওঁৰ আছে পাঁচজন কিমান হ'লগৈ টু ছিক্সটি নাইন এতিয়াও চৰকাৰ গঠন কৰাৰ এক অৱস্থাত কিন্তু কংগ্ৰেছ প্লাছ নাই এতিয়া কেনেকৈ গঠন কৰিব আডাৰ্চত আছে আডাৰ্ছত আছে সোতৰজন আডাৰ্ছত আছে সোতৰজন সাংসদ যি সোতৰজন সাংসদে নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ প্লাছৰ কংগ্ৰেছ প্লাছৰ সৈতেও সংযুক্ত হোৱা নাছিল কংগ্ৰেছ প্লাছৰ পৰাও এক ডিষ্টেঞ্চ মেইনটেইন কৰিছিল বিজেপি প্লাছৰ পৰাও এক ডিষ্টেঞ্চ মেইনটেইন কৰিছিলে সোতৰজনক যদি আমি ইয়াক যোগ যোগ কৰি দিওঁ তেতিয়া মেজিক নাম্বাৰ স্পৰ্শ অনায়াসে কৰে ন সাতে ষোল্ল ষোল্ল ছয় হাতত থাকিল এক ছয় একে সাত ছয় একে সাত এই একৰ পৰা হ'লগৈ আঠ দুশ ছিয়াশী এই ধৰণে কংগ্ৰেছ প্লাছে চৰকাৰ গঠন কৰাৰ অৱকাশ আছে কিন্তু এটা এটা সাংঘাতিক ৰাজনৈতিকভাৱে জটিল অংক এই অংকত যদি কংগ্ৰেছ প্লাছ সোমায় তেতিয়া কিন্তু যিখন চৰকাৰ গঠন হ'ব টানি টুনি টালি টানি টুনি যিখন চৰকাৰ গঠন হ'ব সেই চৰকাৰখন দীৰ্ঘম্যাদী নহ'ব বা এবছৰ ডেৰ বছৰতে সেই চৰকাৰখনৰ পতন হ'ব বুলি সকলোৱে ক'ব খোজে কাৰণ যদিহে জে ডি ইউ এ হওক টি ডি পিয়েই হওক পৱন কল্যাণৰ দলটোৱেই হওক বা আদাৰ্ছেই হওক বা চিৰাগ পাছোৱানেই হওক এওঁলোকে যদি কংগ্ৰেছ পাছক সমৰ্থন দিয়ে তেতিয়া তেওঁলোকৰ বিভিন্ন দাবী থাকিব প্ৰধানমন্ত্ৰীৰ দাবী থাকিব পাৰে উপ প্ৰধানমন্ত্ৰীৰ দাবী থাকিব পাৰে ডিফেন্স মিনিষ্টাৰৰ দাবী থাকিব পাৰে ফাইনেন্স মিনিষ্টাৰৰ দাবী থাকিব পাৰে হোম মিনিষ্ট্ৰীৰ দাবী থাকিব পাৰে কাৰণ তেওঁলোকে এক আন এথিকেল কাম কৰিব ৰাজনৈতিকভাৱে নিৰ্বাচনৰ পূৰ্বে যাৰ সৈতে মিত্ৰতা আছিল সেই মিত্ৰতা ভংগ কৰি তেওঁলোকে কংগ্ৰেছৰ সৈতে মিত্ৰতা স্থাপন কৰিবলৈ আহিব যদিহে আহে বা যদিহে শৰদ পাৱাৰে ভূমিকা গ্ৰহণ কৰে শৰদ পাৱাৰে এইসকলক নিমন্ত্ৰণ জনায় বা ৰাহুল গান্ধীৰ তৰফৰ পৰা নিমন্ত্ৰণ আহে আমাৰ সৈতে আহক বা আমাক সমৰ্থন কৰক আমি চৰকাৰ একেলগে গঠন কৰোঁ বা বিজেপিক আঁতৰাওঁ সেই উদ্দেশ্য আগত ৰাখি যদি তেওঁলোকে চৰকাৰ গঠন কৰে এইখন তালি টোপোলা মৰা চৰকাৰ কিন্তু বেছিদিন টিকি নাথাকিব এনেধৰণৰ পলিটিকেল এক্সপেৰিমেণ্ট কিন্তু সফল বিগত সময়তো হোৱা নাই ঊনৈছশ সাতসত্তৰ চনত এনেধৰণৰ এক এক্সপেৰিমেণ্ট হৈছিলে কংগ্ৰেছ হতাও অভিযান এক হৈছিলে ইন্দিৰা গান্ধীক অপসাৰণ কৰা হৈছিলে ইন্দিৰা গান্ধীক পৰাভূত কৰা হৈছিলে সাতসত্তৰ চনৰ সেই সংযুক্ত মৰ্চা চলাৰ চৰকাৰখন কিন্তু তিনি বছৰৰ অধিক কাল টিকি থাকিব টিষ্টি থাকিব পৰা নাছিল ঊনৈছশ ঊনাশী চনতো ঊনান্নব্বৈ ক্ষমা ঊনৈছশ ঊনানব্বৈ চনতো ভি পি সিঙৰ নেতৃত্বত তেনে পলিটিকেল এক্সপেৰিমেণ্ট চলিছিলে ৰাজনৈতিক সম্পৰীক্ষা চলিছিলে সেই সম্পৰীক্ষাটো কিন্তু ভি পি সিং সফল হ'ব পৰা নাছিলে চন্দ্ৰশেখৰ সফল হ'ব পৰা নাছিলে তাৰপিছত দেৱেগড়া সফল হ'ব পৰা নাছিলে ইন্দ্ৰ কুমাৰ গুজৰাল সফল হ'ব পৰা নাছিলে গতিকে এইখন চৰকাৰৰ এই মুহূৰ্তত কিন্তু অৱকাশ কম এতিয়া কংগ্ৰেছে যদি বিজেপিক ভাঙিব পাৰে কংগ্ৰেছ প্লাছে যদি বিজেপিক ভাঙিব পাৰে বিজেপি প্লাছেওতো কংগ্ৰেছক ভঙাৰ অৱকাশ আছে থাকিবও পাৰে বিজেপিয়ে নিজৰ চৰকাৰখন শক্তিশালী কৰিবলৈ বিজেপিৰ ইতিমধ্যে টু নাইণ্টি থ্ৰী দুশ তিৰান্নব্বৈখন আস আছেই বিজেপি প্লাছৰ বিজেপিৰ নহয় বিজেপি প্লাছৰ দুশ তিৰান্নব্বৈখন আসন আছেই আৰু মূলতঃ চৰকাৰখনত যদি আৰু দল সংযুক্ত হয় আৰু এই পৰিসংখ্যাটো যদি তিনিশ প্লাছ হৈ গৈ তেতিয়া এখন শক্তিশালী চৰকাৰ আছে বুলি ক'ব পৰা যায় বিজেপিয়েও কংগ্ৰেছ প্লাছৰ সৈতে যিসমূহ দল আছে বা আদাৰ্ছত যিসমূহ দল আছে তেওঁলোকক প্ৰলোভিত কৰাৰ সম্পূৰ্ণ অৱকাশ আছে আডাৰ্ছত থকা সোতৰজনক লৈ পেলাই তেওঁলোকে নিজৰ পৰিসংখ্যা বঢ়োৱাৰ সম্পূৰ্ণ অৱকাশ আছে দুশ তিৰান্নব্বৈখন বিজেপি প্লাছৰ হাতত অলৰেডি আছেই ইয়াত যদি সোতৰ সংযুক্ত কৰা হয় সাতে তিনি দহ তেতিয়া দুশ তিৰান্নব্বৈ তিনিশ তিনি তিনিশ তেৰ তিনিশ দহখন আসনেৰে তেওঁলোকে আগতে চৰকাৰ তিনিশ তিনি দহখন আসন লৈ বিজেপি প্লাছৰ সংখ্যা বৃদ্ধি পাব গতিকে কংগ্ৰেছে যদি বিজেপিক ভাঙিব পাৰে বিজেপিয়েও কংগ্ৰেছক ভাঙিব পাৰিব আৰু এই ভঙা পতাৰ খেলত কিন্তু কংগ্ৰেছতকৈ বিজেপি সিদ্ধ হস্ত সিদ্ধ হস্ত কংগ্ৰেছে যাতে এই পাঁচ বছৰৰ কাৰ্যকালত চৰকাৰখন ভাঙিব নোৱাৰে ইয়াৰ কাৰণে পূৰ্বেই তেনেধৰণৰ প্ৰিকচনাৰী মেজাৰ্ছ বিজেপিয়ে লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে সেইকাৰণে কৈছোঁ কংগ্ৰেছে বিজেপিক কংগ্ৰেছ প্লাছে বিজেপিক ভাঙাৰ যি আলোচনা চলি আছে তাৰ মাজত কিন্তু আমি এটা কথা পাহৰি গৈছোঁ বিজেপি প্লাছেও কিন্তু কংগ্ৰেছ প্লাছক বা কংগ্ৰেছ নেতৃতাধীন মিত্ৰজোঁটক ভাঙিয়েই তাৰ পৰা কিছুমান ৰাজনৈতিক দলক নিজৰ ফালে লৈ অহাৰ পূৰ্ণ চান্স আছে অৱকাশ আছে তেনেধৰণৰ পৰিঘটনাও আমি দেখিব পাৰোঁ গতিকে আজিৰ দিনটো ভাৰতবৰ্ষৰ ৰাজনৈতিক বুৰঞ্জীৰ কণ্টেম্পৰী পলিটিকেল হিষ্ট্ৰীৰ এটা গুৰুত্বপূৰ্ণ দিন হ'ব কাৰণ আজিৰ দিনটোত দুখন বৈঠক অনুষ্ঠিত হ'ব এখন চাৰি বজাত এন ডি এৰ বৈঠক য'ত এন ডি এৰ সহযোগী দলবোৰ আহিব আৰু সাত বজাত ইণ্ডিয়াৰ বৈঠক বৈঠক যি বৈঠকত ইণ্ডিয়াৰ সহযোগী দলবোৰ আহিব কিন্তু এই মুহূৰ্তত খবৰ অহা মতে উদ্ধৱ থাকৰে যি শিৱসেনা সেই শিৱসেনাই ইণ্ডিয়াৰ যিখন বৈঠক উদ্ধৱ থাকৰে শিৱসেনা দলটো কংগ্ৰেছ পাছৰ সৈতে আছে ৰাজনৈতিক মিত্ৰতা কংগ্ৰেছ প্লাছৰ সৈতে কংগ্ৰেছৰ সৈতে আৰু উদ্ধৱ থাকৰে শিৱসেনাই কংগ্ৰেছৰ সৈতে মিত্ৰতা কৰি মহাৰাষ্ট্ৰত ভাল ফলাফল প্ৰদৰ্শন কৰিছে উদ্ধৱ থাকৰে শিৱসেনাই নখন আসন দখল কৰিছে আৰু যিটো প্ৰকৃত শিৱসেনা উচ্চ উচ্চতম ন্যায়ালয় বা নিৰ্বাচন আয়োগৰ মতে অৰ্থাৎ একনাথ সিন্ধে শিৱসেনা সেই একনাথ সিন্ধে শিৱসেনাই কিন্তু ভাল ফলাফল প্ৰদৰ্শন কৰিব পৰা নাই সম্ভৱতঃ সাতখন মানহে আসন পাইছে একেবাৰে বেয়া ফলাফল প্ৰদৰ্শন কৰিছে এন চি পি প্ৰকৃত এন চি পি যাক কোৱা হয় অৰ্থাৎ অজিত পাৱাৰ এন চি পিয়ে মাত্ৰ এখন আসন পাইছে আৰু শৰদ পাৱাৰৰ যিটো এন চি পি সেই এন চি পিয়ে এন চি পি শৰদ পাৱাৰে সাতখন আসন লাভ কৰিবলৈ সক্ষম হৈছে গতিকে তেনেস্থলত বাৰ্গিন পাৱাৰ সেইসমূহ সৰু সৰু দলৰো আছে খবৰ অহা মতে ইণ্ডিয়াৰ যিখন বৈঠক সেই বৈঠকখনত উদ্ধৱ থাকৰে উপস্থিত নাথাকে অৰ্থাৎ উদ্ধৱ থাকৰে বিজেপি প্লাছক সমৰ্থন দিব নেকি যদি উদ্ধৱ থাকৰে বিজেপি প্লাছক সমৰ্থন দিয়ে একনাথ সিন্ধেৰ কি হ'ব আৰু কেইদিনমানৰ পিছত মহাৰাষ্ট্ৰত বিধানসভা নিৰ্বাচন আছে বিজেপিয়ে একনাথ সিন্দেক পৰিহাৰ কৰি উদ্ধৱ থাকৰেক গ্ৰহণ কৰিব নেকি বা উদ্ধৱ থাকৰেক আহ্বান জনাব নেকি তেওঁ তেওঁলোকৰ সৈতে ৰাজনৈতিক মিত্ৰতা কৰাৰ এনেবোৰ কিন্তু প্ৰশ্ন এই সময়ত প্ৰাসংগিক হৈ পৰিছে গতিকে আজি সন্ধিয়া যিকোনো অঘটন ঘটিব পাৰে প্ৰিয়দৰ্শক আজি সন্ধিয়া যিকোনো অঘটন ঘটিব পাৰে কংগ্ৰেছ পাছে যদি বিজেপিক ভাঙি বিজেপি প্লাছক ভাঙি দুই তিনিটা দল নিজৰ মাজলৈ আনি চৰকাৰ গঠন কৰাৰ দিশত অগ্ৰসৰ হয় তেতিয়াও কিন্তু আচৰিত হ'বলগীয়া একো নাথাকিব ৰাজনীতিত সকলো সম্ভৱ আৰু এয়া হ'ব কাৰণ বিজেপি যি সকলোতকৈ ডাঙৰ দল সকলোতকৈ বেছি সাংসদ জয়ী হৈ অহা দল বিজেপি বিজেপিৰ হাতত মাত্ৰ আছে দুশ চল্লিছজন সাংসদ মেজিক নম্বৰতকৈ তেওঁলোকৰ দুশ এককভাৱে আছে দুশ চল্লি দুশ চল্লিছজন সাংসদ অৰ্থাৎ মেজিক নম্বৰতকৈ তেওঁলোকৰ সাংসদ বত্ৰিছজন কম যদিওবা কংগ্ৰেছৰ হাতত তিৰান্নব্বৈ জন নিৰান্নবৈ জন সাংসদ আছে এনেধৰণৰ ভঙা পতাৰ খেল খেলি কংগ্ৰেছে কিন্তু চৰকাৰ গঠন কৰাৰ দিশত অগ্ৰসৰ হ'লেও আচৰিত হ'বলগীয়া একো নাই ইয়াৰ সমান্তৰালকৈ বিজেপি প্লাছেও কংগ্ৰেছক ভাঙি বিৰোধীৰ যি ঐক্য মঞ্চ সেই ঐক্য মঞ্চক আৰু নিশকটীয়া কৰাৰ নিশকটীয়া যি এক শক্তি প্ৰদৰ্শন কৰিলে তেওঁলোকে সেই শক্তি হ্ৰাস কৰিব কৰাৰো চেষ্টা কৰাৰ কিন্তু অৱকাশ আছে গতিকে এই যি অঘটন সম্ভাব্য অঘটন যি ঘটিবলৈ গৈ আছে আজি সন্ধিয়া সেই অঘটনৰ কাৰণে সেই অঘটনৰ প্ৰতিটো খবৰ জানিবলৈ চাই থাকিব নিউজ এদিন অসম নৰ্থ ইষ্ট এই অঘটনৰ প্ৰতিটো খবৰ আপোনালোকক দিম দুখন বৈঠক এখন দুখন বৈঠক এখন ইতিমধ্যে আৰম্ভ হৈছে আৰু আনখন বৈঠক সন্ধিয়া সাত বজাত ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাট্টপতিক পদত্যাগ পত্ৰ দাখিল কৰিছেই আৰু তেওঁক তেওঁৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ সূত্ৰৰ পৰা গম পোৱা গৈছে আঠ জুন তাৰিখে তেওঁ শপতগ্ৰহণ কৰিব তেনেস্থলত এইকেইটা দিন যথেষ্ট গুৰুত্বপূৰ্ণ এইকেইটা দিনত কিন্তু নিউজ এটিন চাবলৈ নাপাহৰিব নিউজ এটিন অসম নৰ্থ ইষ্টত এইকেইটা দিনৰ প্ৰতিটো ৰাজনৈতিক ঘটনাৰাজি খবৰ আমি আপোনালোকক দি থাকিম কেৱল খবৰ দিয়াই নহয় পৰিসংখ্যাৰে বা অন্য ধৰণেও বিশ্লেষণ আগবঢ়াই গৈ থাকিম এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন কংগ্ৰেছ প্লাছ নে বিজেপি প্লাছ এই প্ৰশ্নৰ উত্তৰৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট সমান্তৰালকৈ আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত সংযুক্ত হৈ মন্তব্য আগবঢ়াই থাকিব মন্তব্য আগবঢ়াই থাকিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি পৰৱৰ্তী সময়ত যি ধৰণে এই ষ্টৰিটো ডেভলপ হয় সেইধৰণে আমি আপোনালোকক জনাই থাকিম এতিয়ালৈ এৰিছোঁ ধন্যবাদ